পলাল ঐ পলাল বিচাৰি বিচাৰি যা কতনো লোকাল মুছলমান পণ্ডিত হেৰাল আমচু নেতাবোৰো হেৰাল মুছলমান সংগঠনৰ নেতাবোৰো হেৰাল অসমত যোগ্য ইছলাম পণ্ডিত নাই অসমত মুছলমান সংগঠন কেৱল নামত আছে কামত একো নাই একো একোটা ধোৱা সাপ আৰু এই ইছলাম আছে কাৰণেই সত্যৰঞ্জনবোৰৰ জন্ম হৈছে তেওঁলোকক কাপোৰ খুলি নাঙত কৰিবলৈ আমি ধৰ্মনিৰপেক্ষটো কেৱল মুছলমানক পূজা কৰিবলৈ ধৰ্মনিৰপেক্ষ হ'ব লাগিব নেকি যদি মুছলমানক পূজা কৰিবলৈ ধৰ্মনিৰপেক্ষ হ'ব লাগে তেতিয়াহ'লে ভাই মই ধৰ্মনিৰপেক্ষ নহয় ভালকৈ থাকা তো ভালকৈ থাকিম গণ্ডগোল কৰিবাতো মুণ্ড ছিঙি তেজ খাবলৈ কিন্তু আমি পিছোঁ কি নাও কোৰাণখন ধৰ্মগ্ৰন্থ নহয় নহয় এখন সামৰিক বাহিনীৰ হাত পুথি এখন মানুহক মানুহৰ পৰা আঁতৰাই নিয়াৰ মানুহক কেনেকৈ কাটিব লাগে তাৰ হাত পুথি তাৰ প্ৰশিক্ষণ দিয়া পুথি এখন আমাক মৰম কৰিবা আমাক সহায় কৰিবা সহানুভূতি দেখুৱাবা তোমালোকক ভৰিত ধৰি থাকিম মই কৈছিলোঁ নে মোৰ প্ৰশ্ন উত্তৰ দিব নালাগে মোকেই প্ৰশ্ন কৰাচোন আহি পেলাই তোমালোকে কি প্ৰশ্ন কৰিবা কিন্তু তাকে নগৈ কি কৰিব ইছলাম হ'ব লাগিব আজি আহক পলালে নহয় তাৰমানে হাৰিলে আজি আমচুকে আদি কৰি মুছলমান সংগঠন পলালে আজি মুছলমান পণ্ডিত পলালে তো বিচাৰক কিয় লাগে তেওঁলোকক মোক প্ৰশ্ন কৰিবলৈ বিচাৰক কিয় লাগে তো বিচাৰক মই ঠিক আছে আৰু তেওঁলোকে কৈছে বিচাৰক লাগিব হ'ব বাৰু মোক এটা কথা কওক বিচাৰক যোগাৰ কৰাটো ইমান অসুবিধা আছে নেকি অসমত আমাৰতো ইণ্টেলেকচুৱেলে ইণ্টেলেকচুৱেল বুদ্ধিজীৱীয়ে বুদ্ধিজীৱী ভাই অসমত আৰু তেওঁলোকক কি ইণ্টেলেকচুৱেল মানে কি বিচাৰক বিচাৰে ধৰ্মনিৰপেক্ষ ইণ্টেলেকচুৱেল অসমতো ধৰ্মনিৰপেক্ষ বুদ্ধিজীৱীৰ অভাৱ নাই আমিবোৰ সাম্প্ৰদায়িক আমিবোৰ বেয়া মইতো বেয়াই তেওঁলোককতো ভাল মানুহ লাগে তো কোনোবা দুজন মানুহ উঠাই দিলে হ'ল আছে বিচাৰক তাৰ কাৰণে সময় লাগে নে পলাইছে পলাইছে বিচাৰকৰ বাহানা কৰিছে প্ৰত্যেকটো কথাতে বাহানা কৰি সুবিধা উলিয়াই তেওঁলোকে পলাব খোজে এক্সকিউজ দিছে এই যে কয় এক্সকিউজ মি প্লিজ বুলি কয় আমি এৰি দিওঁ এইবাৰতো বাবা এৰি নিদিওঁ তোমালোকক নো এক্সকিউজ নো এক্সকিউজ আৰু এক্সকিউজ নহ'ব পৰাজয় স্বীকাৰ কৰি লোৱা নহ'লে আৰু কিন্তু তোমালোকে ইয়াত অসমৰ ৰাইজৰ ভাৰতৰ ৰাইজৰ আগত তোমালোকৰ চৰিত্ৰ আৰু স্কৰটো হোৱাটোতো হ'বই প্ৰাকৃতিক নিয়ম হোৱাটোতো হ'ব লাগিব প্ৰাকৃতিক নিয়ম কাল কৰোণাৰ পৰা আৰু চবেই দেখি আছে চকুকটো ফাঁকি মাৰিব নোৱাৰি যেতিয়া মই কৈছোঁ মা কালী মহাকালী কামৰূপা কামাখ্যাৰ কথা যেতিয়া কৈছোঁ এই কামৰূপা কামাখ্যাৰ ভূমিত শংকৰদেৱ গুৰুজনাৰ এই ভূমিত তেওঁলোকে আহি উৎপাত কৰিব শংকৰদেৱ গুৰুজনে প্ৰধান শিষ্য মাধৱদেৱক তেওঁলোকে আঁতৰাই আজান ফকীৰক পদ্ধতিগতভাৱে সোমোৱাব আৰু এই সত্যৰঞ্জনবোৰে মনে মনে থাকিব যি সত্যৰঞ্জনৰ মা কালী শক্তিত বিশ্বাসী তেনেকৈ শংকৰদেৱ গুৰুজনাৰ আদৰ্শকো বিশ্বাসী আমাক মৰম কৰিবা আমাক সহায় কৰিবা সহানুভূতি দেখুৱাবা তোমালোকক ভৰিত ধৰি থাকিম পিঠিত কোবাবাটো মা কালীৰ নিচিনাকৈ মুণ্ড ছিঙিও আনিম ভাই সেইখিনিতো আজি সত্যৰঞ্জন বৰা বা সত্যৰঞ্জন বৰাৰ দ্বাৰা সৃষ্ট পৰিৱেশটোৰ মূল লক্ষ্য এইটোৱে ভালকৈ থাকা তো ভালকৈ থাকিম গণ্ডগোল কৰিবাতো মুণ্ড ছিঙি তেজ খাবলৈও কিন্তু আমি পিছহুৰকি নাও মইতো বিচাৰোঁ তেওঁলোকে গোচৰ দিয়ে কিবা দিয়ে দি থাকক মইতো বিচাৰি আছোঁ কাৰণ সত্যৰঞ্জন বৰা কাঠগড়াত যোৱা মানে কোৰাণখন কাঠগড়ালৈ যোৱা তেওঁলোকে নোৱাৰে এইবোৰ আপোনালোকৰ আগত কয় কৈছে নহয় ভেলকিবাজি যে নিজৰ চেহেৰা দেখুৱাব লাগিব নিজক বজাৰত বিক্ৰী কৰিব লাগিব এতিয়া বিক্ৰী কৰিবলৈ আটাইতকৈ ভাল বস্তুটো কি হৈছে সত্যৰঞ্জন বৰাক বেয়াকৈ ক'ব লাগিব বছ কাৰণ এনেও মুছলমানে পদ্ধতিগতভাৱে সামাজিক মাধ্যমটো ব্যৱহাৰ কৰে এতিয়া সত্যৰঞ্জনক গালি পাই দিয়াৰ লগে লগে ভালো কৰছ বেটা আহি গ'ল সত্যৰঞ্জন বৰাৰ বিষয়ে জানিব লাগিব নহয় বাবা তেওঁলোকে জানিব লাগিব সত্যৰঞ্জন বৰা কোন ক'ত কিয় বিখ্যাত নাজানে সত্যৰঞ্জন বৰাই দেশ বিদেশখন ঘূৰি পকি আহি এইটো হৈছে আজি ইছলাম ধৰ্ম এটা কথা তেওঁলোকে এইটো স্বীকাৰ তেওঁলোকে কৈছে এই সত্যৰঞ্জন বৰা আছে কাৰণে ইছলাম ধৰ্ম আছে এই ইছলাম ধৰ্ম আছে কাৰণে সত্যৰঞ্জন বৰা আছে তেওঁলোকে এইটোত মই আচলতে ধন্যবাদেই দিছোঁ এইটো কাৰণে যে সত্যৰঞ্জন বৰা থকাৰ কাৰণে আজি ইছলামৰ কুচৰিত্ৰবোৰ ওলাইছে আৰু এই ইছলাম আছে কাৰণেই সত্যৰঞ্জন বৰাৰ জন্ম হৈছে তেওঁলোকক কাপোৰ খুলি নাঙঠ কৰিবলৈ নহ'লে সত্যৰঞ্জন বৰাৰ জন্ম হ'বই নালাগিলহেঁতেন আজিৰ সত্যৰঞ্জন বৰাৰ এই ধৰণৰ সত্যৰঞ্জন জন্ম হ'ব নালাগিলহেঁতেন ইছলামৰ কুচৰিত্ৰ কুসংস্কাৰ আছে কাৰণেই তেওঁলোকে ভদ্ৰতাৰ মুখাখন আঁতৰাই পেলাই নাঙঠ কৰিবলৈ আজি সত্যৰঞ্জন বৰাৰ আৱিৰ্ভাৱ হৈছে বুলি আপোনালোকে ক'ব পাৰে সেইটোত তেওঁলোক শুদ্ধ কোৰাণখন ধৰ্মগ্ৰন্থ নহয় নহয় এখন সামৰিক বাহিনীৰ হাত পুথি এখন মানুহক মানুহৰ পৰা আঁতৰাই নিয়াৰ মানুহক কেনেকৈ কাটিব লাগে তাৰ হাত পুথি তাৰ প্ৰশিক্ষণ দিয়া পুথি এখন ভাৰতৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰ কোৰাণেই কৈছে নহয় অন্য ধৰ্মক অবিশ্বাসী বন্ধুত্ব নকৰিবা ধৰ্মনিৰপেক্ষ কোনে সজালে
হিন্দু বুলি কোৱাৰ লগে লগে ধৰ্মনিৰপেক্ষ হিন্দু এনেকুৱা নহয় যে আমি ধৰ্মনিৰপেক্ষটো কেৱল মুছলমানক পূজা কৰিবলৈ ধৰ্মনিৰপেক্ষ হ'ব লাগিব নেকি যদি মুছলমানক পূজা কৰিবলৈ ধৰ্মনিৰপেক্ষ হ'ব লাগে তেতিয়াহ'লে ভাই মই ধৰ্মনিৰপেক্ষ নহয় মই মুছলমানক পূজা কৰিবলৈ ধৰ্মনিৰপেক্ষৰ ভাও ধৰিব মই নোৱাৰোঁ মই একদম হাত জোৰ কৰি কৈছোঁ কাৰণ এই জাতিটো মানৱ জাতিৰ মানৱ সভ্যতাৰ কাৰণে কলংক কোৰাণত লিখি থৈছে সেইকাৰণে তেওঁলোকে উত্তৰ দিবলৈ আজি নাহিলে সেইকাৰণে কৈছোঁ সাম্প্ৰদায়িক কোনোবা যদি আছে সেই চিন্তা কোৰাণৰ ভিতৰত আছে ইছলামৰ ভিতৰত আছে হিন্দু বাই ডিজাইন বাই ডিফল্ট চেকুলাৰ ধৰ্মনিৰপেক্ষ কিয়নো আমি কৈছোঁ যত জীৱ তত শিৱ তাত আমি মুছলমান খ্ৰীষ্টিয়ান বুলি বেলেগ কৰা নাই আমি কৈছোঁ নাৰী মানে দেৱী তাত আমি মুছলমান মহিলা দেৱী নহয় বুলি কোৱা নাই আমাৰ কাৰণে সকলো জীৱ সকলো ঈশ্বৰ মুছলমান এজনো আমাৰ ভগৱান কিন্তু তেওঁ যদি অসুৰৰ নিচিনা ব্যৱহাৰ কৰে মোৰতো ছিঙিমেই ন ভৰিত ধৰিম নেকি এতিয়া মোৰ ছিঙিম তো মানুহৰ নিচিনা দেৱতাৰ নিচিনা ব্যৱহাৰ কৰক তেওঁ ভৰিত ধৰিম অসুৰৰ নিচিনা ব্যৱহাৰ কৰে মোৰ ছিঙিম মা কালীয়ে দেখুৱাইছে শ্ৰীকৃষ্ণই দেখুৱাইছে ৰামেও দেখুৱাইছে সকলোৱে দেখুৱাইছে দুৰ্গতি নাখিনি দুৰ্গা বুলি কৈছোঁতো দুৰ্গতি নাখিনি ৰূপ ল'ব লাগিব নহয় সেই একাংশ যদি মুছলমান হয় তেওঁলোক আজি পলাই দিলে পলৰীয়াৰ উত্তৰ দিব লাগে বুলি মই নাভাবোঁ পলৰীয়া আৰু পলৰীয়াই তেওঁলোকে পলাইছে মই কৈছোঁ ন আজি মুছলমানৰ পৰাজয় ইছলামৰ পৰাজয় ইছলামৰ ধ্বংস শেষ হৈছে তেওঁলোক পলাল আপোনালোকে লিখিব মই আজি কৈয়ে দিছোঁ শুনিব মই ইমান তাচ্ছিল্য নকৰোঁ আজি এইকাৰণে কৰিছোঁ কাৰণ আজি ইছলাম পণ্ডিত পলাল অসমত যোগ্য ইছলাম পণ্ডিত নাই অসমত মুছলমান সংগঠন কেৱল নামত আছে কামত একো নাই একো একোটা ধোৱা সাপ সেই তেওঁলোকে খুটি খুটি মোক এতিয়া ফেটি সাপেও খুটিলেও একো নোহোৱা কৰি দিলে সেইকাৰণে তেওঁলোক পলা এতিয়া ক'বলৈ পলালৈ পলাল বিচাৰি বিচাৰি যা ক'তনো লোকাল পলালৈ পলাল বিচাৰি বিচাৰি যা ক'তনো লোকাল মুছলমান পণ্ডিত হেৰাল আমচু নেতাবোৰো হেৰাল মুছলমান সংগঠনৰ নেতাবোৰো হেৰাল তো মই আছোঁ ইয়াত আপোনালোকৰ সন্মুখত তেওঁলোক হেৰাল কোনো নাই বিশ্লেষণটো মই বিভিন্ন সময়ত দিছোঁ বিভিন্ন সময়ত দিছোঁ আৰু দিয়ে আছোঁ কিমাননো দিম আৰু আকৌ দিলে আকৌ দীঘল হৈ গৈ থাকিব দিছোঁ মই মোৰ ফেচবুক পেজতো মই বৰ্ণনা কৰিছোঁ কৈছোঁ নহয় তেনে কোৰাণত লিখিছে নাৰী মূৰ্তিবিলাক পূজা নকৰিবা তেওঁলোক ছয়তান অবিশ্বাসীৰ লগত বন্ধুত্ব নকৰিবা আকৌ কৈছে বোলে আল্লাহ বোলে বিশ্বাসী আৰু অবিশ্বাসীৰ মাজত প্ৰাচীৰ বেদ পাতি দিব তোমালোকৰ মাজত থকা জঞ্জাল আৰু নবীক কৈছে নবী হ'লে বোলে যাকে মন যায় তাৰ লগতেই যৌন সম্পৰ্ক কৰিব পৰা কাৰণ তেওঁলোক যৌনাচাৰীয়ে ন খুৰায়েকৰ জীয়েক পেহীয়েকৰ জীয়েক মাহীয়েকৰ জীয়েক মানে মন গ'লে মাকৰ লগতো চাগে নাজানো মই সেইটো নবী বুলি কৈছে নবীনো কোন এতিয়া এবাৰ ক'লোঁ হজৰত ডকাইত এবাৰ নবী বুলি কওঁতে বা কাক বুজায় তেওঁলোকে বুজিব কাৰণ কোৰাণে লিখিছে ন নবী হ'লে এইখিনিও পাবা বোলে এতিয়া মই হজৰত ডকাইত বুলি ক'লোঁ তেওঁলোকে কিবা কিবি দীঘল নাম এটা কয় মইতো হজৰতহে ডকাইত বুলি কৈছিলোঁ এতিয়া মই নবী বুলি কৈছোঁ যিটো কোৰাণত লিখা আছে এতিয়া তেওঁলোকে বুজা কি বুজে সেইটো বুজাটো তেওঁলোকৰ কথা আৰু তেওঁলোকে কি বুজিব সেইটো ময়ো বুজি পাওঁ দিয়কচোন মই নকওঁ আৰু কি বুজি পাব তেওঁলোকে